বাইদেউ সেই মুহূৰ্তটোত যিখিনি সময়ত গোটেই অসমৰ কোটি কোটি জনতাই কান্দি উঠিছিল আপুনি সেই সময়ত কঠিন হৃদয় এখন লৈ গধুৰ মনেৰে সেই কামবোৰ একান্তভাৱে কৰি গৈছিল আমি আপোনাক দেখিছিলোঁ হয় এইটো কৰিবলৈ অলপো ইচ্ছা নাছিল সেইটো এটা দায়িত্ব আছিলে আৰু সেই দায়িত্বটো কৰিব লাগিবই এই ভাবিয়ে দায়িত্ব বুজিয়ে সেইটো কালি কৰিছিলো জীৱনত প্ৰথমবাৰ মুখাগি যিটো জোৰ জোৰ লওঁতে হাত কপিছিল চিতাখন ভৰি মুঠিছিলে ঘি ঢালাৰ সময়ত হাত কপিছিলে মানে মোৰ হাত কপাতো ইমান সহজ কথা নহয় তাৰমানে দাদাক যেতিয়া কালি মাহ হালধি লগাইছিলো তেতিয়া এতিয়াও হালধি অকণমান অকণমান দাগ ৰৈ গৈছে দুবাৰ তিনিবাৰ হাতখন ধুলো কিন্তু মানে দাগটো ৰৈছে মানে কিবা এটা কালি বহুত কষ্ট পাইছিলোঁ মানে বহুত মানে শাৰীৰিক কষ্টটো ইয়াতে কোনো পাৰ্টেই নাই মানে মানসিকভাৱে যিটো কালি ভাঙি পৰিছিলোঁ মানে এই বস্তুটো এতিয়া মই আপোনাক মানে এনেকৈ শব্দৰে ধৰা প্ৰকাশ কৰিব নোৱাৰিম মানে চবৰে যেনেকৈ আৱেগ আছিল মোৰোতো একেবাৰে আৱেগৰে মোৰোতো মৰমৰে মোৰ শ্ৰদ্ধাৰ জুবিন দা আছিলে আৰু জুবিন দাৰ কাম কৰিব লগা হ'ব বুলি সেইটো সপোনটো কোৱা নাছিল মানে পৰিকল্পনাৰ বাহিৰত মানে কোনো কল্পনা মানে একেবাৰে মানে ইমান কেজুৱেলি শশানত কাম মানে দেখিছে আপোনালোকে ইমান কেজুৱেলি কামখিনি কৰি যাওঁ ন সেই কেজুৱেলটো মোৰ নাইকিয়া হৈ গ'ল কালি যিটো গপচত মানে আপোনাৰ চাঙি ধৰি চাঙি বনা কান্ধা দিয়াৰ যিটো গপচ মই সদায় থাকোঁ আপোনালোকে সদায় দেখে ন আৰু মই মেইনটেইন কৰোঁৱেই তেনেকে যে এই গপচটোত যদি মই নাথাকো মই মানুহক কেনেকে সাহসটো দিম তাৰমানে সেইকাৰণে নিজৰ মই সেইটো চম্ভালি লওঁ কিন্তু কালি মোক চম্ভালিবলৈকে আন মানুহৰ দৰকাৰ পৰিছে মানে সাহস মোৰ নাই মই কালি অনুভৱ কৰিছোঁ দুৰ্বল ময়ো হয় তাৰমানে আৰু প্ৰিয় মানুহজনৰ সৎকাৰ কৰাৰ সমান কষ্টৰ সেইটো কিন্তু বহুত ডাঙৰ আহে আৰু আৰু সেই মুহূৰ্তত খুব কষ্টৰে কামবোৰ কৰি গৈছিল নিশ্চয় কষ্ট হৈছে সেইখিনি সময়ত মানে কাৰণ কিয় জেনেৰেল আমাৰ যিখন চিটা থাকে আঢ়ৈ ফুট প্ৰায় চাৰে ছয় ফুটৰ এখন চিটা থাকে সেইখন যোৱাকালিৰ দাদাৰ কাৰণে আমাৰ চাৰি ফুট প্ৰায় আঠ ফুট চিটা বনাইছে চাৰে তিনি চাৰি কুইণ্টল খৰিত হৈ যায় কালি মোটামুটি চাৰে সাত আঠ কুইণ্টল খৰিত আকৌ কেঁচা চন্দনৰ আগদিনা আমি কাটাইছো মিলিছো পুৰত গছ পুৰঠ চন্দনৰ গছ আছিল কিন্তু সেইখিনি আমি আগদিনা কটাইছো তাৰ আঠা মানে কালি ওলাই থকালৈকে আপোনালোকে বহুত বিদেশ বেছি গছৰ ৰঙা ৰঙা হৈ আছে মোক আকৌ কোনোবাই সুধিছে তেজ লাগি আছে কিবা লাগি আছে মই মানে বুজাব পৰা নাই মানুহ যে এইটো ৰঙা চন্দনৰ যিটো ওলাই আঠাটো ওলাই সেইটো ওলাই আছিলে ত' তেনেকুৱাৰ মাজত গোটেইটো চন্দনেৰে ব্যৱহাৰ কৰা যায় তাৰে মাজত অকণমান এটা মোৰো চিন্তা আছিল বা আমি নৱঘৰৰ চকা সেৱা সমিতিও চবেই ভাবিছিলো ক'ব পিছত নাই অকণমান যদি আমি শাল কাঠ নিদিওঁ পুৰঠ কাঠ যদি অলপ নিদিওঁ মানে চিতাখন বহুত দীঘলীয়া জ্বলিব সেইটো কাৰণে আৰু আমাৰ যিহেতু দায়িত্ব দিছিলে আমি দায়িত্বটো পূৰা কৰিবলগীয়া আছিলে সেইকাৰণে শচনত থকা মানুহ তেনেকুৱা পৰ্যায়তো তেওঁলোকে মানে কালি পাৰা নাই মইতো মহিলা মোৰতো এনে কোমল অন্তৰ মই কালি মোৰ লগত বাকী পুৰুষ কেইজনৰ কথাটো দেখিছো কিন্তু কালি মোৰ লগত থকা কেইজন পুৰুষকেইজনে যেতিয়া অৱস্থাতো তেনেকুৱা হৈছে তেতিয়া মই ভাবিছোঁ যে অকল দুৰ্বল মই কৰা নাই তাৰমানে গোটেইকেইজনে দুৰ্বল কৰিছে আৰু এই বস্তুটো একেবাৰে মোৰ শেষ দিনলৈকে মোৰ শেষ সময়লৈকে মই চিতাত নুঠালৈকে মানে এইটো বস্তু থাকি যাব ভিতৰত বহুত মানে সেই কৰি পেলাই আৰু দাদা দাদাই জুবিন দা আজি কালিলৈকেও মানে এইটো সেয়া নাছিলে মানে ৰাতিপুৱালৈকেও যে মানে কি হ'ব পিছৰখিনি মিডিয়াত দেখি আছো আপুনি যিমানখিনি হেৰি কৰিছে মইতো সেইটোলৈ একেবাৰে নহয় মই সামান্য আৰু মই ভাবো যে মোৰ জেগাত সেই দায়িত্ব কাৰোবাক বেলেগক দিলেও ভালকে কৰিলে মানে জুবিন দাৰ কাৰণে কৰিছে ন জুবিনদাৰ কাৰণে সবেই ভালকে কৰিলে মই দায়িত্বটো পাইছো কাৰণে মই কৰিছো তেনেকুৱা হৈছে কিন্তু দাদাৰ দাদাৰ কাৰণে প্ৰত্যেকজন দাদাৰ কাৰণে প্ৰত্যেকজন মানুহে চবেই আপোনালোকে নিজেই অনুভৱ কৰিছে এই পাঁচদিন কেনেকে চবৰে পাৰ হৈছে ন জুবিন দা জুবিন দাই আৰু আজি বিশেষকে মানে লাগিছে কালি চব কৰি উঠি এইডোখৰ হাতেৰে যেতিয়া চিতা ভস্ম উঠাই মেলি সেই কৰি পঠিয়াই দিছো কি কৰিলো সেইটো যেন এটা বেয়া সপোন সপোনৰ পৰা উঠি পাহৰি যাম সেইটোৱেই মানে ভাবি আছো যে নাই দাদা আছে মানে সেইটো মানে বেয়া সপোনৰ নিচিনা হৈ যাওক মানে মোৰ ভুল মই দেখিলোঁ ভুল দেখিলোঁ কিবা তেনেকুৱা এতিয়াও এই পৰ্যায়ত আপোনাক যিখিনি কৈছোঁ সেইটোৱেই অনুভৱ হৈ আছে যে কালিৰ দিনটো মিছা হওক মোৰ জীৱনত কিন্তু আল্টিমেটলি সঁচাটো আমি মানি ল'ব লাগিবই হৈ গ'ল সেইটো কৰিলোঁ আৰু মই জীয়াই থকা দিনলৈকে চাগে আৰু কালিৰ নিচিনা পৰিস্থিতি আৰু কেতিয়াও মনো কিন্তু মই সহজ হ'ব নোৱাৰোঁ সময় লাগিব নহয়